দিন দুপুরতে জুড়িয়ার রাজপথত গুলি চালনা। সিএসপির স্বত্বাধিকারীক টার্গেট দিন ডকাইতর, গুলি চলাই ডকাইতে লুটিলে লাখে লাখে টাকা। ঘরের পর স্কুটিরে নিজের গ্রাহক সেবা কেন্দ্রলৈ আহি থাকুতে বাইকেরে পথ আগুছি দুই দিন ডকাইতে লুটি নিলে 2,87,000 টাকা। গুলি মারা দেখি ভয় খাই গেল, পিছত মই টাকা দি দিল সিহতে লই গেছিল। কি টাকা আছিল? 2,87,000। পুয়া 10 বজাত জুড়িয়ার চামধরা গাঁৱৰ ঘৰৰ পৰাই দগাঁও বজাৰত থকা গ্রাহক সেৱা কেন্দ্রলৈ ওলাই আহিছিল আবুল বাসার। পাছে খিঙিয়া পথার পাওঁতেই পালসার বাইকেৰে অহা দুই যুবকে আগছি ধরিলে আবুল বাসারক। বাইকৰ পাছফালে বহি অহা লুঙি পৰিহিত যুবকে পিস্তল উলিয়াই দাবী করলে ধম। বাইক স্ট্যান্ড করে হেলমেট পিন্ধি থকা আনটোৱে কাহি নিয়াৰ চেষ্টা করলে ধনৰ টুকুৰা। কথা বিষম দেখি আবুল বাসারে চিঞৰি মাতিলে বৰদেউতাকৰ ল'ৰা আজিজুল হকক। বাটৰ কাষৰে ঘৰখনৰ পৰা আজিজুল ওলাই আহোঁতে গৰজি উঠিল দিন ডকাইতৰ পিস্তল। গুলি চলোৱাৰ পাছত অসহায় হৈ আবুল বাসারে ডকাইতৰ হাতত তুলি দিলে 2,87,000 টকা থকা বেগটো। এইখিনিতে মই স্কুটিত আহি আছিলোঁ, সিএসপিত গৈ আছিলোঁ। দুজন ল'ৰা পালসাৰ 150 লৈ আহিলে, আহি পেলাই এজনৰ লুঙ্গি পিন্ধা আছিলে আৰু এজনৰ লং পেণ্ট পিন্ধা, নামি পেলাই পিষ্টল ওলাই দিছে পিছৰ ল'ৰাটোৱে। যিজন ল'ৰা চলাই আছিলে গাড়ী, সি বাইকটো বন্ধ কৰি নামি পেলাই ঢেগালৈ আহিছে, কোব এটা দিলে। ময়ো তাক ধৰি ৰাখিছোঁ, প্ৰায় 4-5 মিনিট মানে পূৰা পাৰাপাৰি হৈছে। যেতিয়া মোৰ দাদা ওলাই আহিছে মোৰ চিঞৰ শুনি, গুলীচালনা কৰিছিলে, তেতিয়া গুলী মাৰি দিলে ডাঙৰ। ঘৰৰ দুৱাৰদলিতে দিন ডকাইতে গ্ৰাহক সেৱা কেন্দ্ৰৰ 2,87,000 টকা লুটি নিয়াৰ পাছত আৰক্ষীৰ কাষ চাপিল ভুক্তভোগী। লগে লগে ঘটনাস্থলীৰ পৰা দগাঁও আউটপোষ্টৰ আৰক্ষীয়ে উদ্ধাৰ কৰিলে এটা খালী কাৰ্টিজ। দুদিন পূৰ্বে ৰূপহীৰ ঔ অনাত অভিযান চলাই এছটিএফে জালত পেলাইছিল 4টা ডকাইতক। আনকি ডকাইতৰ দলটোৰ পৰা এছটিএফে জব্দ কৰিছিল এটা 7.6 mm পিষ্টল। তাৰ পাছতে জুড়িয়াত দিন দুপুরতে গুলি চলাই ডকাইতে লাখ লাখ টাকা লুটি নিয়া ঘটনায় আতঙ্কিত করেছে নগাঁওবাসী। রূপহীহাটৰ পৰা মোজাম্মেল হক, নিউজ 18 অসম নর্থ ইস্ট।